কাৰণে হ'ল কি কথা, আমাৰ ইনভেষ্টিগেশ্যন প্ৰক্ৰিয়া চলি আছে, আমি ইনভেষ্টিগেশ্যনৰ কমপ্লিট যেতিয়া সম্পূৰ্ণ হ'ব তেতিয়াতো আমি জনাব ক'ব পাৰিম যে কি কাৰণে ঘটনাটো হৈছে, কি হৈছে আপোনালোকে লগ পাইছে তাৰ ইভেন কথাখিনি। গতিকে এতিয়া মই এইখিনি, গতিকে এতিয়া মই গোটেইখিনি আপোনালোকৰ সম্পৰ্কে ক'ব পৰা নাই যিহেতু এটা ইনভেষ্টিগেশ্যন চলি আছে। সেইখিনি হ'লে আপোনালোকক আমি যাওঁতে আমি এটা কথা আপোনালোকৰ জৰিয়তে আমি খুব অত্যন্ত আজি মমান্তিক এই ঘটনাটোলৈ খুব দুখ পাইছোঁ। অসমৰ মাননীয় মুখ্যমন্ত্ৰী ইতিমধ্যে যোৱা দিনবিলাকত দুৰ্ঘটনামুক্ত অসম গঢ়াব নিমিত্তে আমাৰ বিশেষকৈ বিভাগসমূহ আজি ডি চি হওক, প্ৰতি হওক বা আমাৰ যিসমূহ পৰ্যায়ৰ লগত জড়িত বিভাগসমূহ গাঁৱৰপৰা দি আছে পৰ্যায় নিমিত্তে প্ৰতিবন্ধা হ্ৰাসৰ নিমিত্তে আমি সকলো একাকাৰ হৈ কাম কৰিব লাগে। আমি যোৱা দিনবিলাকত বিভিন্ন আমি সজাগ জনসচেতনতামূলক যিটো তেওঁ কথা কৈছে সেইখিনিও আমি যোৱা দিনবিলাকত এৱাৰনেছ কেম্পেইন বাৰম্বাৰ কৰি আছোঁ, খোৱাপানী কৰি গাড়ী নচলাব, গাড়ী নচলাব, কেতিয়াবা চলাব, পৰিধান কৰিব ইত্যাদি যিখিনি আমাৰ ঘৰত পৰিধান কৰোঁ বিজেপি কৰিছোঁ। গতিকে এইখিনি কথা বাৰম্বাৰ কৰি আছোঁ যোৱা দিনবিলাকত আমি শিক্ষানুষ্ঠানসমূহ কেম্পেইন আমি কৰিছোঁ। এতিয়া কথাটো হৈছে আজি ঘটনাটো হৈছে প্ৰত্যক্ষ দেখিয়ে কৈছে যে খোৱাপান পৰিষ্কাৰ কৰি আছে বুলি শুনিছোঁ। এতিয়া কথাটো কথা নাই, কিন্তু এটা কথা লাগিছে আজি আমাৰ সম্পদ আমাৰ গোটেইকেইখন আমাৰ মাজত আহিছে, আমি অসম চৰকাৰৰ ফালৰ পৰা, অসম চৰকাৰ পৰিবহণ বিভাগৰ ফালৰ পৰা আমি আপোনালোকৰ আগ্ৰহে সেৱা জনাই চেষ্টা জনাইছোঁ এই এটা দুৰ্ঘটনা হওক আৰু চেষ্টা কৰি আছোঁ এই ঘটনা ৰোধ কৰা হয় আগন্তুক দিনবিলাকত। আৰু হেৰি কৰিম, আমাৰ ইতিমধ্যে মাননীয় পৰিবহণ উপ চক্ৰপতিৰ সচিব আদুমৰীয়া আয়ুক্ত আমাৰ অধীন আমাৰ অফিচনেল চেক্ৰেটাৰী গৈ সকলো যথেষ্ট চিন্তিত হৈ পৰিছে আৰু তেওঁলোকে আমাক নিৰ্দেশনা দিছে।